Hello friends, আপোনালোকক জব নিউজ আপডেট চ্যানেললৈ স্বাগতম। আজি আমি কথা দিম কমিশনারেট অফ ট্রান্সপোর্ট অসমত খালি হওয়া বিভিন্ন পদৰ বিষয়ে। আৰু ফ্ৰেণ্ডছ অকল চ্যানেলটো যদি সাবস্ক্রাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। সো ফ্ৰেণ্ডছ, এতিয়া আৰম্ভ কৰিছো আজিৰ ভিডিঅটো লৈ। ফ্ৰেণ্ডছ অকল কমিশনারেট অফ ট্রান্সপোর্ট অসমত মুঠ 53টা পদ খালি হৈছে। আৰু এই 53টা পদৰ বাবে অফলাইন আবেদন বিচৰা হৈছে। প্ৰথম পদটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ। এটা মুঠ পদ আছে 9টা, য'ত আনৰিজাৰ্ভ আছে 7টা, OBC MOBCৰ বাবে আছে 2টা। এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে বেচেলৰ ডিগ্ৰী। ছেকেণ্ডত হৈছে জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল। এটা মুঠ পদ আছে 26টা, আনৰিজাৰ্ভ আছে 14টা, OBC MOBCৰ বাবে আছে 12টা। এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে বেচেলৰ ডিগ্ৰী। থাৰ্ডত আছে ষ্টেনোগ্ৰাফাৰ। ইয়াতে মুঠ পদ আছে 1টা আৰু সেইটো আনৰিজাৰ্ভৰ বাবে খালী আছে। ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে বেচেলৰ ডিগ্ৰী। ফৰ্থত আছে কম্পিউটাৰ অপাৰেটৰ, য'ত টোটেল পষ্ট আছে 1টা আৰু এইটো আনৰিজাৰ্ভৰ বাবে ৰখা হৈছে। ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে বেচেলৰ ডিগ্ৰী। ফিফ্থত আহিছে এছিষ্টেণ্ট এনফৰ্চমেণ্ট ইনস্পেক্টৰ, য'ত মুঠ পদ আছে 8টা, আনৰিজাৰ্ভৰ বাবে আছে 3টা, OBC MOBCৰ বাবে আছে 4টা আৰু ST প্লেইংছৰ বাবে আছে 1টা, য'ত এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10+2 অৰ্থাৎ HS পাছ। ইয়াৰ পিছত আহিছে এনফৰ্চমেণ্ট চেকাৰ। এটা মুঠ পদ আছে 8টা, আনৰিজাৰ্ভ আছে 3টা, OBC MOBCৰ বাবে আছে 4টা, ST প্লেইনছৰ বাবে আছে 1টা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে ক্লাছ 10 অৰ্থাৎ SSLC পাছ। ইয়াৰ বাহিৰেও ফ্ৰেণ্ডসকল আৰু কিছুমান স্পেচিফিক কোৱালিফিকেশ্যন বিচৰা হৈছে, যেনেকৈ জুনিয়ৰ এছিষ্টেণ্টৰ বাবে আপোনাৰ বেচেলৰ ডিগ্ৰীৰ লগতে কম্পিউটাৰ স্কিলছো থাকিব লাগিব, হেণ্ডলিং ডাটা এণ্ড টেক্সট অন কম্পিউটাৰ অৰ্থাৎ MS ৱৰ্ড আৰু MS এক্সেলৰ ওপৰত কমাণ্ড হ'ব লাগিব। তেনেদৰে ষ্টেনোগ্ৰাফাৰৰ বাবেও আপোনাক কম্পিউটাৰ স্কিলছ থাকিব লাগিব, লগতে ITIৰ পৰা ডিপ্ল'মা অথবা চাৰ্টিফিকেট থাকিব লাগিব ষ্টেনোগ্ৰাফীৰ ওপৰত। লগতে ইয়াৰ টাইপিং স্পীড লাগিব আপোনাক 80 ৱৰ্ড পাৰ মিনিট। বাকী পদবিলাকৰ বাবে তেনেকুৱা কোনো স্পেচিফিক কোৱালিফিকেশ্যন বিচৰা নাই। এছিষ্টেণ্ট এনফৰ্চমেণ্ট ইনস্পেক্টৰৰ বাবে 12 পাছ আৰু এনফৰ্চমেণ্ট চেকাৰৰ বাবে 10 পাছে বিচাৰিছে। ফ্ৰেণ্ডসকল, এতিয়া আহোঁ এজ লিমিটৰ বিষয়ে। এজ লিমিট দিয়া হৈছে 18-43 ইয়াৰ্ছ ফৰ আনৰিজাৰ্ভ কেণ্ডিডেট। যদি আপোনালোকে SC বা ST কেণ্ডিডেট হয় তেতিয়াহ'লে 5 ইয়াৰ্ছ ৰিলেক্সেশ্যন পাব, আৰু যদি এক্স ছাৰ্ভিচমেন হয় তেতিয়াহ'লে 2 ইয়াৰ্ছ ৰিলেক্সেশ্যন। এতিয়া আহিছোঁ কেনেকৈ এপ্লাই কৰিব। আপোনালোকে অকল অফলাইনেৰে এপ্লাই কৰিব পাৰিব। আপোনালোকে এপ্লাই কৰিবলৈ এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি তাৰ লগত ডকুমেণ্টছবোৰৰ জেৰক্স কপি চেল্ফ এটাষ্টেড দি নিজৰ ডিষ্ট্ৰিক্টৰ দ্বিতীয় অফিচত জমা দিব লাগিব। নিজৰ ডিষ্ট্ৰিক্টৰ দ্বিতীয় অফিচত আপোনালোকে ৱৰ্কিং ডেইজত জমা দিব পাৰিব। যদি আপোনালোকে কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ হয় তেতিয়াহ'লে দ্বিতীয় অফিচ কামৰূপ বেটকুচি গুৱাহাটীত জমা দিব লাগিব। ফ্ৰেণ্ডসকল, এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনালোকৰ নামটো ৰেজিষ্টাৰ্ড থাকিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ভেলিড হ'ব লাগিব আৰু সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মত দিব লাগিব। ইয়াৰ বাহিৰেও ষ্টেণ্ডাৰ্ড ফৰ্মত কি কি ডকুমেণ্টছ দিব লাগিব এই বিষয়ে জানো আহক। আপোনালোকৰ পাছপৰ্ট চাইজ ফটো, 3 কপি, বেক চাইডত ফুল চাইন কৰি দিব লাগিব। ইয়াৰ পিছত এইজ চাৰ্টিফিকেট দিব লাগিব। আপোনালোকে বাৰ্থ চাৰ্টিফিকেটখনো দিব পাৰে
অথবা এসএলসি সার্টিফিকেটখনো দিব পাৰে এডুকেশ্যন কোৱালিফিকেশ্যনৰ সার্টিফিকেট আপোনালোকে সেলফ এটাষ্ট কৰি দিব লাগিব যদি আপোনালোকে এইচএস পাস তেনেহলে এইচএস পাস সার্টিফিকেট যদি আপোনালোকে গ্ৰেজুয়েচন পাস তেনেহলে গ্ৰেজুয়েচন পাস সার্টিফিকেট জমা দিব লাগিব যদি আপোনালোকে রিজার্ভ ক্যাটাগরি ক্যান্ডিডেট হয় তেতিয়াহলে কাষ্ট সার্টিফিকেটখনো সেলফ এটাষ্ট কৰি দিব লাগিব এমপ্লয়মেন্ট এক্সটেঞ্জ রেজিষ্ট্রেশন কার্ডখনো সেলফ এটাষ্ট কৰি ইয়াৰ লগতে জমা দিব লাগিব ইয়াৰ বাহিৰে এটা এনভেলপত আপোনালোকে নিজৰ সেলফ এড্ৰেছ লিখি পাঁচটকীয়া পোষ্টেল ষ্টাম্প লগাই এপ্লিকেশ্যনৰ লগত ছাবমিট কৰিব লাগিব আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট হৈছে 16 আগষ্ট 2018 সো ফ্ৰেণ্ডসকল এইখিনিয়ে হৈছে কমিশনাৰেট অফ ট্ৰেন্সপৰ্ট অসমত খালী হোৱা 53টা পোষ্টৰ এডভাৰ্টাইজমেণ্টটো যদি আপোনালোকৰ কিবা ডাউট আছে মোক কমেণ্ট কৰি সুধিব পাৰিব সো ফ্ৰেণ্ডসকল ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো আজিলৈ ইমানতে শেষ কৰিছোঁ ধন্যবাদ